আজি বিহুৰ উৰুকা, কালিলৈ বিহুৰ উৰুকা। নমস্কাৰ, ইতিহাসত আজিৰ দিনটো বিশেষত্ব অনুষ্ঠানলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মাৰি সিংহা। আপোনালোকে চাই আছে জিঅ' নিউজ। আজি 2021 চনৰ জানুৱাৰী মাহৰ 13 তাৰিখ বুধবাৰ, বছৰটোৰ ত্ৰয়োদশটো দিন, অসমীয়া লেখেৰে 1942 চনৰ পোহৰ 28 তাৰিখ। আজি মংগোলিয়াৰ সংবিধান দিৱস, আজি তগৰ মুক্তি দিৱস। 1559 চনৰ আজিৰ দিনটোতে এলিজাবেথ প্ৰথম ইংলেণ্ডৰ ৰাণী ঘোষিত হৈছিল। 1889 চনৰ আজিৰ দিনটোতে অসমীয়া বাৰ্তালোচনী জোনাকীৰ প্ৰথম সংস্কৰণ প্ৰকাশ পাইছিল। 1905 চনৰ আজিৰ দিনটোতে অসমীয়া সাহিত্যিক শিক্ষাবিদ উপেন্দ্ৰচন্দ্ৰ লেখাৰুৰ জন্ম হৈছিল। 1910 চনৰ আজিৰ দিনটোতে নিউয়ৰ্কৰ পৰা প্ৰথমবাৰৰ বাবে ৰেডিঅ' সম্প্ৰচাৰ কৰা হয়। এই সম্প্ৰচাৰ 20 কিলোমিটাৰ আঁতৰত থকা সমুদ্ৰৰ জাহাজৰ পৰা শুনিব পৰা গৈছিল। 1948 চনৰ আজিৰ দিনটোতে মহাত্মা গান্ধীয়ে হিন্দু মুছলিমৰ একতাৰ বাবে কলিকতাত আমৰণ অনশন আৰম্ভ কৰিছিল। 1949 চনৰ আজিৰ দিনটোতে ভাৰতৰ প্ৰথমজন মহাকাশচাৰী ৰাকেশ শৰ্মাৰ জন্ম হয়। 1983 চনৰ আজিৰ দিনটোতে বলিউডৰ অভিনেতা ইমৰান খানৰ জন্ম হয়। অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছো। চাই থাকিব জিঅ' নিউজ।